for Hatongko Kerala Titimode Sodo Bosoria, Kihur Egorakir, Pran Gose, Nipah virus of Akranto Hoy. Nipah virus of Akranto, a Kihur John, Sikit Chatin Huasil, Lehon Sikit Chalot, ventilator Dasil, or Nipah virus of Akranto Huar Kota. Puhordo Ahisil, Jetia, e Kihutir, by Kihur John or sample, Nichito Korisle, NIV Pune. National Institute of Virology Pune, je hoy kya Nipah virus te kihur jon akranto hoise ar ei muhurtor khobor tu hoise je kihur jonor mrityu ghotise ei muhurtor digital live of Magitashri apunalokok hehutia Keralar pora kisu update khobor kisu apunalokok dibo bisarisu bikhekoi Nipah virus sankrantiyo Nipah virus ji eta homoyot Kerala diar purbeo Nipah virus ghotise ji eta homoy Nipah virus sontrahor karon hoi porisile bisor bibhinno thai bikhekoi Asia mohadekhor bohu dekhot Nipah virus or outbreak hoise কিন্তু এই মুহূৰ্তৰ যি উদ্বিগ্নতাৰ খবৰ হেয়া হৈছে যে কেৰালাত এজন 14 বছৰীয়া কিশোৰৰ মৃত্যু ঘটিছে নিপা ভাইৰাছত আক্ৰান্ত হৈ আৰু কেৰালাত এতিয়া পুনৰ এছঅপি জাৰি কৰা হৈছে কেৰালা পুনৰবাৰ মাস্ক পৰিধান কৰিবলৈ সতৰ্কতা অৱলম্বন কৰিবলৈ কোৱা হৈছে অপ্ৰয়োজনীয় গেদৰিংত যাতে কোনো ভাগ নলয় বা তেনেকুৱা যাতে খুব ঘন কৰবাত মানুহ গুট খাইছে তেনেকুৱা অঞ্চলৰ পৰা নগল নহুজুৱা কৈ যদি হয় আসলতে তেনেকুৱা ব্যৱস্থা কৰিবলৈ কোৱা হৈছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে তেওঁ কিছু এখন সংবাদ মেল আয়োজন কৰি তেওঁ মন্তব্য কৰিছে বহুখিনি কথা বিশেষকৈ কেৰালা এতিয়া এলৰ্ট জাৰি কৰা হৈছে বা স্বাস্থ্য বিভাগৰ ফালৰ পৰা নিৰ্দিষ্ট ভাগে ভাগে কিছু ব্যৱস্থা কৰা হৈছে বিশেষকৈ কিবাখনো বৈঠক হৈছে যে কেনেকৈ নিপা ভাইৰাছৰ এই আউটব্ৰেক এইটি আৰম্ভ হৈছে নিপা ভাইৰাছত আক্ৰান্ত হোৱা এজন যুৱকৰ এজন কিশোৰৰ মৃত্যু ঘটিছে আৰু এই মুহূৰ্তৰ উদ্বিগ্নতাৰ খবৰটো হৈছে যে 60 গৰাকী হাই ৰিস্ক পেচেন্ট তেওঁলোকে সিনাক্ত কৰিছে অৰ্থাৎ তেওঁলোকৰো নিপা ভাইৰাছ হ'ব পাৰে নেকি এই বিষয়টোক লৈ মনিটৰ অহৰহ কৰি আছে স্বাস্থ্য বিভাগে এক প্ৰকাৰ কবলৈ গলে উদ্বিগ্নতাৰ সৃষ্টি হৈছে এতিয়া নিপা ভাইৰাছ যি সাধাৰণতে বাদুলিৰ দেহত থাকে বুলি কোৱা হয় কিন্তু এক জুনটিক ডিজিজ অৰ্থাৎ ই বাদুলিৰ পৰা হয়তো গাহৰিৰ দেহলৈকে আহিছিলে কেনেবাকৈ হয়তো ই মানুহৰ দেহলৈকে আহে বা আহিলে এতিয়া মানুহৰ দেহত পুন প্ৰথমবাৰৰ বাবে 1998 চনত মালয়েছিয়াত নিপা ভাইৰাছ ধৰা পৰিছিল তাৰ পিছত 99 চনত মালয়েছিয়াত তেনেকুৱা প্ৰায় 108 গৰাকী লোকৰ মৃত্যু ঘটিছিল পৰৱৰ্তী পৰ্যায়ত বিভিন্ন ঠায়ে ঠায়ে এই নিপা ভাইৰাছৰ আউটব্ৰেক হৈছে সুবুৰিয়া বাংলাদেশতো হৈছে ভাৰততো হৈছে ভাৰতত বা বিশেষকৈ কেৰালাতে কবলৈ গলে 2018টো তেনেকুৱা কেছ পোহৰলৈ আহিছিল তাৰ আগে পিছেও তেনেকৈ 2023টো হৈছে কিন্তু এই মুহূৰ্তত যদি আমি নিপা ভাইৰাছত আক্ৰান্ত হৈ যুৱকজনৰ মৃত্যুৰ খবৰৰ কথা বা কিশোৰজনে মৃত্যু খাবতিবলগীয়া হোৱা ঘটনাটোৰ প্ৰতি যদি আমি চাওঁ এই মুহূৰ্তত কিন্তু কিছু সতৰ্কতা অৱলম্বনৰ কাৰণ আছে আৰু বিশেষকৈ কেৰালাত এতিয়া কি কৰা হৈছে কেৰালাত এতিয়া সকলোকে সজাগ হৈ থাকিবলৈ কোৱা হৈছে এছঅপি দিয়া হৈছে বিশেষকৈ কিছু কিছু স্কুল আদি বন্ধ ৰখাৰ ব্যৱস্থা কৰিছে এই যিজন কিশোৰ যিসকল লোকৰ সৈতে সংস্পৰ্শলৈ আহিছিলে বা এই কিশোৰজনে যিসকল লোকৰ ঘৰ লৈ গৈছিলে বা তেওঁ জি টিউশন সেন্টাৰলৈ গৈছিলে যিখন স্কুললৈ তেওঁ গৈছিলে তাত কিন্তু এতিয়া এক প্ৰকাৰ কণ্টেক্ট ট্ৰেসিং আৰম্ভ হৈছে যে এই কিশোৰজন কাৰ কাৰ সংস্পৰ্শলৈ আহিছিলে কাৰ সান্নিধ্যলৈ আহিছিলে কাক কাক লগ পাইছিলে বা কাৰ সৈতে উঠা বহা কৰিছিল হয়তো একেলগে খোৱা বোৱা কৰিছিলে তেনেকুৱা 60 গৰাকী হাই ৰিস্ক কেটেগৰীৰ লোকক চিনাক্ত কৰা হৈছে যিসকলক এতিয়া তেওঁলোকৰ অহৰহ তেওঁলোকৰ মনিটৰিং চলি আছে তেওঁলোকৰ স্বাস্থ্যৰ বুজ লৈ আছে এতিয়া যিডোখৰ ঠাইত এই কিশোৰী মাল্লাপুৰম নামৰ ঠাইডোখৰ য'ত এই কিশোৰ গৰাকী আক্ৰান্ত হৈছিলে সেই ঠাইডোখৰৰ প্ৰায় 3 কিলোমিটাৰ ৰেডিয়াছ অঞ্চল এটাত 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ অঞ্চল এটা তাত কিছু এক প্ৰকাৰ তাত কিছু নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে যে স্কুল কলেজ বন্ধ থাকিব বা দোকান পোহাৰ এইখিনিৰ পৰা এইখিনি সময়ৰ ভিতৰতহে খোলা থাকিব আৰু একেধৰণে খুব কাৰোবাৰ যদি চিম্পটমছ দেখা দিছে তেনেহ'লে একেবাৰে ঘৰত পলম নকৰি চিকিৎসা পৰামৰ্শ লবলৈ বা স্বাস্থ্য কেন্দ্ৰলৈ যাবলৈকে পৰামৰ্শ চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে এতিয়া প্ৰায়ৰিটি ডিজিজৰ ভিতৰত পৰে WHO বিশ্ব স্বাস্থ্য সংস্থাই নিপা ভাইৰাছৰ বা নিপা ভাইৰাছৰ এই আউটব্ৰেক বা নিপা ভাইৰাছৰ পৰা হোৱা এই যি সংক্ৰমণ ইয়াক প্ৰায়ৰিটি লিষ্টত ধৰে এতিয়ালৈকে তেনেকুৱা কোনো ভেকচিন নাই গৱেষণা চলি আহিছে বা বিশেষ নিপা ভাইৰাছক কেন্দ্ৰ কৰিয়ে যে কিবা ট্ৰিটমেণ্ট ডেফিনেটলি চলিব তেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট নাই কিন্তু এই যিটো ঘটনা এই ঘটনাটোৱে কিন্তু এক প্ৰকাৰ যেন আশংকা বঢ়াই তুলিছে উদ্বিগ্নতা বঢ়াই তুলিছে কেৰালাত নিপা ভাইৰাছৰ কণ্ট্ৰল নিয়ন্ত্ৰণলৈ কেনেকৈ আনিব বিশেষকৈ 25খনকৈ তেনেকুৱা কমিটি গঠন কৰা হৈছে যি কমিটিয়ে সেই যিসমূহ ঠাইত আক্ৰান্ত
হৈছে বা জি হুমু ঠাইত সম্ভাব্যকৈ আক্রান্ত হ'ব পাৰে বা জট এনেকুৱা ঘটনা ঘটিব পাৰে তাত তেওঁলোকে লোকসকলক এই কিখুৰজন নিহত কিখুৰজন জি হকল লোকৰ ভেন্টিলেটৰ আছিল নিহত মৃত্যুৰ পূৰ্বে আৰু এই কিখুৰজন জি হকল লোকৰ সংস্পৰ্শলৈ আহিছিল কোট কোট গৈছিল হে অঞ্চলসমূহ তাত মানুহৰ তেওঁলোকৰ মনিটৰ কৰা তেওঁলোকক পৰ্যবেক্ষণত ৰখাৰ দায়িত্ব দিয়া হৈছে 25 খন কৈ তেনেকুৱা বিশেষ কমিটি গঠন কৰি দিয়া হৈছে আসলতে এই ঘটনাটোৰ পিছতে এতিয়া এক প্ৰকাৰ তেওঁলোকক অহা হাতৰ পৰা 10 দিনলৈকে তেওঁলোকক অহৰহ তেওঁলোকৰ স্বাস্থ্য কেনেকুৱা আছে যিসকল আসলতে এই যুৱকজনৰ ওচৰলৈ আহিছিল বা সংস্পৰ্শলৈ আহিছিলে তেনেকৈ তেওঁলোকক মনিটৰ কৰি থকা যাব এতিয়ালৈকে তেনেকুৱা 214 গৰাকী লোকৰ লিষ্ট তেওঁলোকে তৈয়াৰ কৰিছে আৰু আইছলেশ্যন ৱাৰ্ড অৰ্থাৎ চিকিৎসালয় তেনেকুৱা আইছলেশ্যন ৱাৰ্ড তৈয়াৰ কৰা হৈছে কিয়নো তাত যদি কোনোবা পেচেণ্টক ভৰ্তি কৰাবলগীয়া হয় যিসকলৰ চিম্পটমছ নিপা ভাইৰাছৰ দৰে আছে তেনেহ'লে সেইসকল লোকক সেই আইছলেটেড ৱাৰ্ডসমূহত ভৰ্তি কৰাব পৰা যাব আৰু ইতিমধ্যে কৈছোঁৱে যে মাল্লাপুৰমৰ এই যিটো ঘটনা তাৰ আশে পাশে ডাঙৰ অঞ্চল এটা আশে পাশে তাত এক প্ৰকাৰ তাত অহা যোৱা সেই গোটেইখিনিৰ ওপৰত কিছু SOP নীতি নিৰ্দেশনা আৰু মাস্ক পৰিধান কৰিবলৈ সকলোকে কোৱা হৈছে যাতে মাস্ক পৰিধান সকলো কৰি থাকে আৰু যিসকল কোনো তেনেকুৱা সন্দেহজনক সংস্পৰ্শলৈ অহা নাই তেনেকুৱা কাৰো চিম্পটমছ দেখা নিয়া নাই তেওঁলোকক আচলতে কিছু সন্দেহজনক যদি তেওঁলোকৰ আচলতে নোলালেও যদি হয় ঘৰৰ বাহিৰৰ পৰা তেনেহ'লে তেওঁলোকক সজাগ সচেতন হৈ থাকিবলৈ কোৱা হৈছে এতিয়া নিপা ভাইৰাছলৈ কি হয় নিপা ভাইৰাছৰ কিছু চিম্পটমছ আছে কৈছোঁ ইতিমধ্যে যে ইয়াৰ মানুহৰ দেহত ই কেনেকৈ আহিলে বা কেনেকৈ উৎপত্তি হয় এইবোৰ থাকিব বিভিন্ন ধৰণৰ কাম থাকিব কাৰণ থাকিব কিন্তু নিপা ভাইৰাছ ফ্ৰুট বেট নামৰ যিবিধ বাদুলি সেই বাদুলি দেহত পোৱা যায় বাদুলিৰ পৰা গাহৰিৰ সংস্পৰ্শলৈও আহিছে বা গাহৰিৰটো সংক্ৰমণ ঘটিছিলে তেনেকৈ এনেকুৱা ঘটনা বহুকেইটা আছে চুবুৰীয়া বাংলাদেশৰ একক বা মালয়েছিয়াত পোন প্ৰথমবাৰৰ বাবে যেতিয়া নিপা ভাইৰাছ ধৰা পৰিছিল সেই তেতিয়াৰে কথা কওক এতিয়া ট্ৰিটমেণ্টটো কিন্তু কোনো স্পেচিফিক এবিধ ঔষধ বা তেনেকুৱা স্পেচিফিক কোনোবা ভেকচিন তেনেকৈ নাই প্ৰায়ৰিটি ডিজিজত ধৰা হয় আৰু চিম্পটমছৰ কথা যদি কওঁ এতিয়া একিউট এনচেফেলাইটিছত আৰু মৃত্যুৰ সংখ্যা মৃত্যুৰ হাৰো কিন্তু 40% পৰা 75% পৰ্যন্ত অৰ্থাৎ আক্ৰান্ত হোৱাৰ 100 যদি আক্ৰান্ত হৈছে 40ৰ পৰা 75 গৰাকী লোকৰ মৃত্যু ঘটিব পাৰে ঠাই বিশেষে আউটব্ৰেক হ'লে এতিয়া একিউট ৰেচপিৰেটৰী ইনফেকশ্যন থাকিব পাৰে অৰ্থাৎ শ্বাস প্ৰশ্বাসজনিত অসুবিধাত ভুগিব পাৰে নিপা ভাইৰাছত আক্ৰান্ত হ'লে তাৰপিছত ব্ৰেইন টিছু চুৱেলিং যি এনচেফেলাইটিছ হয় তেনেকৈ আক্ৰান্ত হৈ মৃত্যু পৰ্যন্ত ঘটিব পাৰে খুব বমি হ'ব পাৰে জ্বৰ থাকিব মূৰৰ বিষ থাকিব বা তেনেকুৱা ধৰণৰ ডিঙিৰ চেৰচৰণি থাকিব একেবাৰে গা বেয়া হৈ যাব দুৰ্বল হৈ যাব আৰু এটা সময়ত গৈ এনচেফেলাইটিছত গৈ লোকগৰাকী আক্ৰান্ত ব্যক্তিগৰাকীৰ খুব গুৰুতৰ স্বাস্থ্যৰ অৱস্থা অৱনতি ঘটিব পাৰে এয়া হৈছে চিম্পটমছ সতর্কতা অবলম্বন কৰিবলৈ কোৱা হৈছে সতর্ক হৈ থকাটো এই মুহূৰ্তত প্ৰয়োজন কিয়নো নিপা ভাইৰাছৰ আক্ৰান্ত হৈ এগৰাকী লোকৰ বা এজন কিশোৰৰ মৃত্যু ঘটিছে সেয়া সহজভাৱে ল'ব পৰা ঘটনা নিশ্চয়কৈ নহয় এই মুহূৰ্তত কেৰেলাত এক প্ৰকাৰ চাবলৈ গ'লে এলাৰ্ট জাৰি কৰা হৈছে মনিটৰ কৰি থকা হৈছে বিভিন্ন দিশ কিন্তু সমান্তৰালকৈ ৰাইজ কিন্তু সজাগ সচেতন হৈ থাকিব লাগিব তেতিয়াহে হয়তো কাৰোবাৰ দেহত যদি কিবা চিম্পটমছ দেখা দিছে সেয়া ধৰা পেলাই খুব সোনকালে তেতিয়া চিকিৎসকৰ কাষ চাপি ইয়াৰ পৰা হয়তো বাচিবলৈ কিবা এটা উপায় কৰিব পৰা যাব গা একেবাৰে বেয়া হৈ যোৱাৰ পূৰ্বে এইখিনি আছিলে এই মুহূৰ্তৰ আপডেট নিপা ভাইৰাছক লৈ কিন্তু এতিয়া কেৰেলাত এক প্ৰকাৰ সন্ত্ৰাস আতংক আন এটা নাম